ঘটনাগ্রস্ত হওয়া খবর আহি পৰিছে এই মুহূৰ্তত আৰু কেবাজনো তীৰ্থযাত্ৰী গুৰুতৰভাৱে আহত হৈছে জনাছে মুহূৰ্তৰ এক ডাঙৰ খবৰ টাইমিট দৰ্শকসকল বটদ্ৰৱাত তীৰ্থযাত্ৰী বাহন দুৰ্ঘটনাগ্রস্ত হৈছে নলবাৰীৰ পৰা তীৰ্থ ভ্ৰমণলৈ আহিছিল যাত্ৰীসকল কথমপি প্ৰাণ ৰক্ষা পৰে কেবাগৰাকী তীৰ্থযাত্ৰী আহি পৰিছে এক ডাঙৰ খবৰ এই মুহূৰ্তত টাইমিট দৰ্শকসকলক জনাইছো বটদ্ৰৱাত তীৰ্থযাত্ৰীৰ বাহন দুৰ্ঘটনাগ্রস্ত হয় কথমপি প্ৰাণ ৰক্ষা পৰে কেবাজনো তীৰ্থযাত্ৰী বটদ্ৰৱা থানৰ সমীপতে এই ঘটনা সংঘটিত হয় নলবাৰীৰ পৰা তীৰ্থ ভ্ৰমণ কৰিবলৈ আহিছিল যাত্ৰীসকল বটদ্ৰৱা থানৰ সমীপতে দুৰ্ঘটনাত পতিত হয় বাহনখন এখন ছুইফ্ট বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হয় তীৰ্থযাত্ৰীৰ উইংগাৰ বাহনৰ গুৰুতৰভাৱে আহত হৈছে কেবাগৰাকীও তীৰ্থযাত্ৰী স্থানীয় লোকৰ তৎপৰতাত আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বটদ্ৰৱাত তীৰ্থযাত্ৰীৰ বাহন দুৰ্ঘটনাগ্রস্ত হোৱা খবৰ আহি পৰিছে এই মুহূৰ্তত নলবাৰীৰ পৰা তীৰ্থ ভ্ৰমণৰ বাবে আহিছিল তীৰ্থযাত্ৰীসকল বটদ্ৰৱাত তীৰ্থযাত্ৰীৰ বাহনখন দুৰ্ঘটনাগ্রস্ত হৈছে এখন ছুইফ্ট বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হয় তীৰ্থযাত্ৰীৰ উইংগাৰ বাহনখন আৰু গুৰুতৰভাৱে আহত হৈছে কেবাগৰাকীও তীৰ্থযাত্ৰী স্থানীয় লোকে ততাতৈয়াকৈ হাসপাতাললৈ প্ৰেৰণ কৰা কৈছে তীৰ্থযাত্ৰীসকলক ঝাঁচক এখন গাড়ী আগত পৰিল আহি থাকোঁতে মানে ৰাস্তাটো পৰা ঝাঁচক এখন গাড়ী আগত পৰিল পৰাতে এখনৰ লগত মুখামুখি হ'ল বেছিভাগ মানে আমিতো হাইৱে নেশ্যনেল আহি থকা গাড়ী সেইখনে ভিতৰৰ পৰা ওলা গাড়ী আহি কিনে সিহঁতে আগত পৰি গ'ল পৰি পৰি কিনে সুধো এনেকৈ ঘটিল দুৰ্ঘটনাটো আপোনাৰ মানুহে কষ্ট পাইছে কি হৈছে মানুহৰ এনজিঅ' কিমান আছে আমাৰ মানুহ সিমান এনজিঅ' হোৱা নাই ছয়জনৰ অলপ অলপ সাধাৰণ ফোন হৈছে গাড়ীখন মানে এইখন গাড়ী ইফালৰ পৰা আহি আছে আহি থাকোঁতে এইবোৰ লাহে লাহে মানে কম স্পীডতে আহি আছে আহোঁতে বাটত একো গাড়ী চাৰি নাই বাইক চাৰি একো নাই কিন্তু সেইখন গাড়ী হঠাতে মানে আহি পেলাই যেতিয়া ওলাই গ'ল সেইটো মানে খুন্দা খাই গ'ল মানে অন্য একো হেৰি হোৱা নাই কিন্তু মানে এইখন গাড়ী ইফালৰ পৰা আহিছে গতিকে এইখন গাড়ীয়ে অকণ ভুল আছে হ'লে ৰখিব লাগিছিলে গাড়ীখন হৰণ দিলেও মানে গাড়ীখন ৰখি চাব লাগে মানে চাৰিওফালে চোৱা নাই ডাঙৰ গাড়ীখন একে স্পীড কমত আহি আছে মানে চিধা গাড়ী আৰু উইংগাৰখন এখন গাড়ী উইংগাৰখন মানে উইংগাৰখন আহি আছে ৰাস্তাত মানে মুকলি বাইক এখনো নাই মানে এতিয়া অকলে আহি আছে সিহঁতে কম স্পীডতে আহি আছিলে কিন্তু হঠাৎ যেতিয়া সেইখন আহি গ'ল সেইটো খুন্দা খাই গ'ল আহি থকাতে মানে ৰাস্তা